नमस्कार स्टूडियोत मैं दीपानीता यह मुहूर्त अन्य विशेष खबर लिश आपुनी की फोन व्यवहार करे जो आपुनी एंड्रॉइड फोन व्यवहार करे तेरे खबर आपुनार बाबे अत्यंत जरूरी खबर क्यों एतियारे पड़ा मुखर भंगीरे चलाब पारिब एंड्रॉइड फोन यह मुहूर्त यह विशेष खबर आमी जनाय आछो ईशान न्यूजर दर्शकसकल एतियारे पड़ा मुखर भंगीरे एंड्रॉइड फोन व्यवहार करिब पारिब एंड्रॉइड फोन व्यवहारर बाबे विशेष पदक्षेप गुगलर বিশেষভাৱে সক্ষম লোকৰ ক্ষেত্ৰত এন্ড্ৰয়েড ফোন ব্যৱহাৰ উজু কৰি তুলিছে গুগলে এতিয়াৰে পৰা এন্ড্ৰয়েড ফোন স্মাৰ্টফোনবোৰ হাত মুক্তভাৱে চলাব পাৰে মুখ আৰু চকুৰ ভংগীমাৰে ব্যৱহাৰ কৰিব পাৰিব স্মাৰ্টফোন আপুনি হাত দুখন নহুৱাকৈও এই এন্ড্ৰয়েডৰ যি স্মাৰ্টফোন আছে এই স্মাৰ্টফোন সমূহ চলাব পাৰিব মুখ আৰু চকুৰ ভংগীমাৰে ব্যৱহাৰ কৰিব পাৰিব স্মাৰ্টফোন ব্যৱহাৰকাৰীসকলে তেওঁলোকৰ ফোনৰ স্ক্ৰীন স্কেন কৰিব পাৰিব হাঁহি ভ্ৰু উঠা মুখ খুলি নাইবা বাও বা সোঁফালে চাই ব্যৱহাৰ কৰিব পাৰিব এই এন্ড্ৰয়েড ফোন সকলোৰে বাবে এন্ড্ৰয়েডক অধিক সুলভ কৰি তুলিবলৈ এই পদক্ষেপ গ্ৰহণ কৰিছে গুগলে বিশেষ খবর জনায় আছো এন্ড্রয়েড ফোন ব্যবহার করা লোকসকলের বাবে এই খবর অতি জরুরি এটা বিশেষ খবর উল্লেখ করব লাগিব বিশেষভাবে সক্ষম লোকর ক্ষেত্রত এই এন্ড্রয়েড ফোন ব্যবহার করবলে অত্যন্ত সহজ করে তুলিছে গুগলে এন্ড্রয়েড ফোন ব্যবহারের বাবে বিশেষ পদক্ষেপ গ্রহণ করেছে গুগলে কেন এতিয়ারে পড়া মুখর ভঙ্গিরেই এন্ড্রয়েড ফোন ব্যবহার করব পারিব আপুনি কি ফোন ব্যবহার করে এন্ড্রয়েড ফোন যদি ব্যবহার করে তেনে হলে মুখ আর চকুর ভঙ্গিমারে এতিয়ারে পৰা আপুনি আপনার স্মার্টফোনটো ব্যবহার করিব পাৰিব হাত দুখন মুক্ত করে এই স্মার্টফোন এতিয়ারে পৰা আপুনি চলাব পাৰিব মুখ আর চকুর ভঙ্গিমা চিনাক্ত করার বাবে স্মার্টফোনত মেশিন লার্নিং আর ক্যামেরা থাকিব ব্যবহারকারীসকলে তেওঁলোকৰ ফোনের স্ক্রিন স্ক্যান করব পাৰিব বুলি জানিব পৰা গৈছে হাঁহি ভ্ৰু উঠা মুখ খুলি নাইবা বাও বা সোঁফালে চাই ব্যবহার করিব পাৰিব এই এন্ড্রয়েড ফোন সকলোৰে বাবে এন্ড্রয়েডক অধিক সুলভ কৰি তুলিবলৈ গুগলে এই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে গুগলৰ তৰফৰ পৰা এয়া এক বিশেষ খবৰ বিশেষ পদক্ষেপ বিশেষকৈ শাৰীৰিকভাৱে সক্ষম লোকৰ ক্ষেত্ৰত এন্ড্রয়েড ফোন ব্যৱহাৰ উজু কৰি তুলিছে গুগলে এতিয়াৰে পৰা স্মাৰ্টফোনসমূহ হাত মুক্তভাৱে চলাব পাৰিব মুখ আৰু চকুৰ ভংগিমা চিনাক্ত কৰাৰ বাবে স্মাৰ্টফোনত মেচিন লাৰ্নিং আৰু কেমেৰা থাকিব ব্যৱহাৰকাৰীসকলে তেওঁলোকৰ ফোনৰ স্ক্ৰীন স্কেন কৰিব পাৰে বুলি জানিব পৰা গৈছে ঈশান নিউজৰ দৰ্শকসকলক এই বিশেষ খবৰ জনাই আছো গুগলে এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে কিয়নো এতিয়াৰে পৰা মুখৰ ভংগীৰে এন্ড্ৰয়েড ফোন ব্যৱহাৰ কৰিব পাৰিব এন্ড্ৰয়েড ফোন ব্যৱহাৰৰ বাবে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে গুগলৰ তৰফৰ পৰা মুখ আৰু চকুৰ ভংগীমাৰে ব্যৱহাৰ কৰিব পাৰিব স্মাৰ্টফোন সকলোৰে বাবে এন্ড্ৰয়েডক অধিক সুলভ কৰি তুলিবলৈ গুগলে এই পদক্ষেপ গ্ৰহণ কৰিছে